ভিতৰত আছক আৰক্ষীয়ে নিযুক্তি সম্পৰ্কীয় এটা অভিযোগ দিয়াৰ পিছত আটক কৰিলে তেওঁ এতিয়া পুলিচ ৰিমাণ্ডত ৰাখি থোৱা হৈছে তেওঁৰ অভিযোগ কৰিছিলে যে যি তৃতীয় আৰু চতুৰ্থ বৰ্গ পৰীক্ষা হৈ গ'ল এই পৰীক্ষাত কেলেংকাৰী সংঘটিত হৈছে বুলি কিন্তু ইতিমধ্যে লখিমপুৰ মেডিকেল কলেজৰ যি পদসমূহৰ যি পৰীক্ষা আছিলে সেই নিযুক্তিৰ পৰীক্ষাটো এতিয়া বৃহৎ কেলেংকাৰী সংঘটিত হোৱাৰ তথ্য পোহৰলৈ আহিছে ভিক্টৰ দাসে অভিযোগ দিয়াৰ কাৰণে প্ৰমাণ নথকাৰ বাবে বুলি তেওঁ প্ৰমাণ নাই সেইকাৰণে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰা হৈছে যে তেওঁৰ কথাৰ কোনো তেওঁ যি অভিযোগ দিছিলে আৰক্ষীয়ে সেই কথা প্ৰমাণ পোৱা নাই বুলি কৈছে কিন্তু লখিমপুৰ মেডিকেল কলেজৰ যি নিযুক্তি সম্পৰ্কীয় পৰীক্ষা সেই পৰীক্ষাত যে কেলেংকাৰী সংঘটিত হৈছে এই কথাটো নগাঁৱৰ এগৰাকী যুৱকে এই কথা ৰাজহুৱা কৰিছে কিদৰে তেওঁৰ কাষৰ পৰীক্ষাৰ্থীয়ে খালী অ' এম আৰ চিট তেওঁ এৰি থৈ আহিছিল আৰু সেই অ' এম আৰ চিট এৰি থৈ অহা প্ৰাৰ্থীয়ে নিযুক্তি লাভ কৰিছে এগৰাকী প্ৰাৰ্থী 17টাকৈ পদত নিৰ্বাচিত হৈছে গতিকে এই যে বৃহৎ কেলেংকাৰী এই কেলেংকাৰী হোৱাৰ পিছতো কিন্তু এতিয়া মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই কোনো ধৰণৰ তদন্ত কৰা নাই অভিযোগ দিয়াৰ পিছত এতিয়া প্ৰমাণো হৈছে লখিমপুৰ মেডিকেল কলেজৰ যি পৰীক্ষাৰ ৰিজাল্ট এই ৰিজাল্টেই প্ৰমাণ কৰিছে যে তাত কেলেংকাৰী সংঘটিত হৈছে কিন্তু ইয়াৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই সেয়েহে আমি আপ অসমে কৈছোঁ যে লখিমপুৰ মেডিকেল কলেজৰ পদসমূহৰ যি পৰীক্ষা আছিলে এই পৰীক্ষাত জড়িত থকাসকলক প্ৰশ্ন কাকতত জড়িত থকাসকলক আৰু এই গোটেই ব্যৱস্থাটোৰ মাজত খালী অ' এম আৰ চিট এৰি থৈ অহাৰ পিছত কিদৰে সেই ব্যক্তি বা সেই প্ৰাৰ্থীগৰাকী নিৰ্বাচিত হ'ল সেই সন্দৰ্ভত তদন্ত কৰি অনতিপলমে ব্যৱস্থা গ্ৰহণ কৰিব লাগে যি সময়ত এতিয়া আমাৰ অসমৰ নিবনুৱা সমস্যাটোৰ সন্দৰ্ভত ৰাইজ ওলাই আহিছে ৰাইজে কৈছে যে নিকা পৰীক্ষা হ'ব লাগে নিকা পৰীক্ষা হ'ব লাগে সেই সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই অতি হাস্যকৰ কথা যে তেওঁ কৈছে যে সুৰংগ বনাব এতিয়া অসম তাৰমানে অসমৰ ৰাইজৰ আৰু অন্য সমস্যা নাই এতিয়া সুৰংগ এটাৰে যাব পাৰিলেই যেন অসমৰ ৰাইজৰ সমস্যা সমাধান হৈ যাব তেওঁ বিদ্যালয় চলাব পৰা নাই বিদ্যালয় বেঞ্চ নাই বিদ্যালয় ফেন নাই বিদ্যালয় ফিল্টাৰ নাই এইসমূহ বিচাৰি কিছুদিন আগতে শিক্ষামন্ত্ৰী ডাঙৰীয়াই অনুৰোধ জনাইছিলে যে বিদ্যালয়ৰ কাৰণে ফিল্টাৰ দিব লাগে ফেন দিব লাগে তাৰমানে আৰ্থিক অৱস্থাটো জুৰুলা আৰু মুখ্যমন্ত্ৰীয়ে ক'ৰবাত 500 কোটি ক'ৰবাত 200 কোটি ক'ৰবাত সুৰংগ বনাব এনেধৰণৰ কথাবিলাক কৈ আচলতে কি হৈছে কৰৰ বোজা জাপি দিছে কৰৰ বোজা জাপি দিছে প্ৰতিটো বস্তুতে কৰ সিহঁতে আকৌ গুৱাহাটী পৌৰ নিগমৰ অধীনত কৰ আপোনাৰ গাড়ী থোৱা গেৰেজটোৰ নামতো কৰ আৰু এতিয়া তৎক্ষণাতভাৱে বিজুলী বিল বৰ্ধিত কৰি দিছে বিজুলী বিল কোনো ধৰণৰ কাৰণ নোহোৱাকৈ কোনো ধৰণৰ সংগোপনে অতি সংগোপনে এই বিল বঢ়াই দিয়া হ'ল যদি 700 টকা বিল অহাৰ ঠাইত এতিয়া 1200 টকা বিল আহিছে মানে দুগুণত বিল এতিয়া বৃদ্ধি হ'ব ধৰিছে এই বিল যে বৃদ্ধি হৈছে কিয় বৃদ্ধি হৈছে আৰু জনসাধাৰণৰ কৰে এই কৰৰ পইচা দি মুখ্যমন্ত্ৰী ডাঙৰে সুৰংগ বনাব নেকি তেওঁ সুৰংগ বনাবলৈ ৰাইজৰ ওপৰত এনেদৰে কৰ জাপি দি আছে নেকি গতিকে আপ অসমে আমি কৈছোঁ যে বিনামূলীয়া বিজুলী দিয়াৰ ব্যৱস্থা কৰক আৰু বিনামূলীয়া বিজুলী দিব নোৱাৰে বিনামূলীয়া শিক্ষা দিব নোৱাৰে বিনামূলীয়া স্বাস্থ্য দিব নোৱাৰে আৰু সুৰংগ বনোৱা কথা কৈ এইটো হাস্যকৰ কথা গতিকে এই যে নিযুক্তি সম্পৰ্কীয় যে কেলেংকাৰী হৈছে অসমত যি কৰৰ বোজা জাপি দিছে এই ইয়াৰ পৰা ৰাইজক পৰিত্ৰাণ দিয়াৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যৱস্থা গ্ৰহণ কৰক বিনামূলীয়া চিকিৎসা বিনামূলীয়া স্বাস্থ্য আৰু বিনামূলীয়া বিজুলী দিয়াৰ ব্যৱস্থা কৰক আৰু লখিমপুৰ মেডিকেল কলেজৰ নিৰ্বাচন নিযুক্তি সম্পৰ্কীয় যি কেলেংকাৰী এই কেলেংকাৰী তথ্য ইতিমধ্যে সবিস্তাৰে উন্মোচিত হৈছে এগৰাকী ব্যক্তি কেইবাটাও পদত নিৰ্বাচিত হৈছে গতিকে এনেধৰণৰ কেলেংকাৰী ইতিমধ্যে ওলাই যোৱাৰ পিছতো মুখ্যমন্ত্ৰীয়ে মৌন হৈ থকাটোৱে ইয়ে বুজায় যে এই কেলেংকাৰী নিশ্চয়কৈ চৰকাৰৰ বৰমূৰীয়া কোনোবা মন্ত্ৰী বিষয়া আমোলা নিশ্চয় জড়িত আছে গতিকে অনতিপলমে ইয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি আপ অসমে দাবী জনাইছোঁ।